भारतरत्न लता मंगेशकर महाप्रयाण मर्माहत हो शिल्पी समाज क्यों लतार गीत माते प्रेरणा लभिशिल अधिकांश कण्ठशिल्पिये इपिने प्रधानमंत्री आरम्भ मुख्यमंत्री तथा शिल्पी समाजे गभीर श्रद्धांजलि ज्ञापन कर महान शिल्पीगढ़ भारतरत्न लता मंगेशकर महाप्रयाण शोक स्तब्ध देशों सांस्कृतिक जगत देशवासी शोकाहत शिल्पी समाजो लतार गीत मात कथारे प्रेरणा लाभ अधिकांश कण्ठशिल्पिये देवबारे मुम्बईत कोकिलकंठी गायिकागी मृत्युत प्रधानमंत्री नरेन्द्र मोदी केन्द्रीय गृहमंत्री अमित शाह मोहन भागवत प्रमुख्ये आशारी नेता गभीर शोक प्रकाश कर श्रद्धांजलि ज्ञापन कर आठ दशक के ऊपर अपनी स्वर वर्षा से भारतीयों के मनों को सिक्त करने वाला तृप्त करने वाला शांत करने वाला आनंद घन आज हमने खो दिया। वो अब नहीं बरसेगा। लता दीदी शुचिता और साधना की प्रतिमूर्ति थी। लता जी का जीवन बचपन से ही संगीत को समर्पित रहा। सुर साधना में अंतिम सांस तक वो अपना योगदान करती रही और सात दशक तक भारतीय संगीत को, भारतीय शास्त्रीय संगीत को, भारतीय फिल्मों के संगीत को वो सजाती रही, संवारती रही। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো শোক প্ৰকাশ কৰি লতা মংগেশকৰৰ অৱদানৰ কথা স্মৰণ কৰে। লতা মংগেশকৰ আমাৰ মাজৰ পৰা আঁতৰি গ'ল। সৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ, তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি। তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে। শোক প্ৰকাশ কৰিছে জুবিন গাৰ্গিও। আজি এটা বৰ দুখৰ দিন আমাৰ কাৰণে। আমি আমাৰ ইণ্ডিয়ান সংগীতৰ সম্ৰাজ্ঞী লতাজীক হেৰুৱাইছোঁ আৰু তেখেতৰ আত্মা চিৰশান্তি লাভ কৰক আমি কামনা কৰিছোঁ। তেখেতৰ গানসমূহ, তেখেতৰ রাজ্যের আন আন শিল্পী সকলেও লতার মৃত্যুত শোক প্রকাশ করে। ইটস আ ভেরি ভেরি স্যাড ডে ফর অল অফ আস এন্ড পিপল লিভ উই টেক ইট ফর গ্রান্টেড এন্ড সামবডি লাইক লতা জি ইজ নট জাস্ট জাস্ট আ সিঙ্গার, নট জাস্ট অ্যান আইকন, প্ৰকৃতাৰ্থতে লতা মংগেশকৰ ভাৰতৰ এগৰাকী মহান শিল্পী। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো স্তৰৰ লোকৰ আপোন হৈ পৰা লতা মংগেশকৰৰ মৃত্যুত শোকাহত আজি দেশবাসী, গোটেই বিশ্ববাসী কন্দুৱাই। আজি আমাৰ কোকিলকণ্ঠী গায়িকা লতা মংগেশকৰৰ আজি দেহাৱসান হৈছে। মই মাহাত হৈছো, প্ৰাৰ্থনা জনাইছো পৰম কৰুণাময় ঈশ্বৰ তেখেতৰ বিদেহী আত্মাই শান্তি লাভ কৰক। যাৰ ভাষা নাই, শব্দই নাই আচলতে ক'বলৈ এই বিষয়ে। সৰুৰ পৰা যাক মনৰ গুৰু হিচাপে লৈ লৈ আমি ডাঙৰ হৈছোঁ আৰু তেওঁৰ, মোৰ দেউতা এজন ক্লাছিকেল ছিংগাৰ, ঘৰত এইটো পৰিৱেশ আছিলে। কিন্তু মই আজি যিটো মডাৰ্ণ ছিংগিঙত আছোঁ, মই তেওঁৰ গান শুনি শুনিয়ে শিকিছিলোঁ। মানে সাংঘাতিক দুখৰ যে আমি লতাজীক হেৰুৱাইছোঁ। তেখেত অকল ভাৰতবৰ্ষ নহয়, গোটেই বিশ্বৰ বাবে এক অতুলনীয় ক্ষতি আচলতে আমাৰ বাবে। কাৰণ তেখেতে 36টা ভাষাত এতিয়ালৈকে গীত গাইছিলে। পুণ্যাত্মা শায়দ ইস ধৰতি মে ইছলিয়ে ভেজে যাতে হ্যাঁ কি দুনিয়া মে আমন শান্তি প্যার আর মোহব্বত कैसे फैला के रखा जाए, कैसे प्रेममय बना के रखा जाए इस दुनिया को। उन्हीं आत्माओं में से एक थी लता मंगेशकर। उनकी जगह कोई और संभव ही नहीं है पूरे दुनिया भर में कोई ले पाए। समय जैसे
रुक सी गई है थोड़ी देर के लिए, ऐसा लगा कि जैसे सब ठहर गया है। ब्यूरो रिपोर्ट, न्यूज़ 7 अकाउंट, नॉर्थ ईस्ट।